হরে কৃষ্ণ। কার্তিক মাহৰ আমি জিলানী আলোচনা ৰাখিছোঁ। সেই লানী আলোচনাৰ আজি অষ্টম লানী আলোচনা আমি আগবঢ়াব ওলাইছোঁ। আৰু এই আলোচনাত এটি সৰু কাহিনী কোৱা হ'ব। আৰু এই কাহিনীটো পৰম পূজ্য মহাবিষ্ণু মহাৰাজে এবাৰ কৈছিল। আৰু এই কাহিনীটোত ভক্তি জীৱনত সময় অনুৱৰ্তিতা কিমান মূল্যৱান এই কথা খুব ভালকৈ প্ৰকাশ পাইছে। বহু বছৰ আগত এখন গাঁৱত এটা সৰু ভক্ত পৰিয়াল আছিল। তেওঁলোকৰ পৰিয়ালত পিতৃ মাতৃ আৰু একমাত্ৰ এজন পুত্ৰ আৰু তেওঁলোকৰ আইতাক পুত্ৰজনৰ ল'ৰাজনৰ আইতাক আছিল। আৰু এই পৰিয়ালৰ আটাইকেইজনেই ভক্ত, কৃষ্ণভক্ত আছিল। বিশেষকৈ দেউতাক, মাক আৰু আইতাক যথেষ্ট নিষ্ঠাবান আছিল। ভগৱানৰ সাধন ভজন বৈষ্ণৱ সেৱাত তেওঁলোক অত্যন্ত নিষ্ঠাবান আছিল। কিন্তু পুত্ৰ ৰবি যদিও ভক্ত আছিল, তেওঁৰ অলপমান তেওঁ এলেহুৱা আছিল আৰু ভক্তি জীৱনটো তেওঁ খুব ভালভাৱে নিষ্ঠাৰে পালন কৰাত অপাৰগ আছিল। সেইবাবে আইতাকে তেওঁৰ নাতিনীয়েক ৰবিক বাৰে বাৰে সকিয়নি দিছিল যে তুমি অন্য কথাত অগ্ৰাধিকাৰ দিয়াতকৈ কমেও হৰিৰ সেৱা, ভগৱানৰ পূজা, ভগৱানৰ জপ, বৈষ্ণৱ সেৱা এইবিলাকত অগ্ৰাধিকাৰ দিয়া উচিত। কিন্তু ৰবিয়ে আইতাকৰ এই কথাবিলাকত বিশেষ সঁহাৰি দিয়া নাছিল। কিন্তু দুৰ্ভাগ্যবশতঃ এদিন হঠাতে দুৰ্ঘটনাত পতিত হৈ ৰবিৰ অকাল মৃত্যু হয়। আৰু মৃত্যুৰ পাছত ৰবিক নিবলৈ যমদূতসকল আহি উপস্থিত হয়। আৰু তাকে দেখি ৰবি আতংকিত হৈ গৈছিল। ৰবিয়ে খুব ভয় খাইছিল। আৰু ৰবিয়ে এনেদৰে ভয় খোৱাৰ পাছত যমদূতসকলে যেতিয়া তেওঁক নিব কাৰণে যা যোগাৰ কৰিছিল, ৰবিয়ে কৈছিল, ৰবা তোমালোকে এটা কথা শুনা মোৰ। এইবুলি ৰবিয়ে ককাক, আইতাক, দেউতাক, মাকৰ কথা মনত পেলাইছিল আৰু চেষ্টা কৰিছিল তেওঁ কোনদিনা একেলগে দেউতাক, মাক আৰু ককাকৰ লগত কিবা সেৱা কৰিছে। আৰু তাৰপিছত তেওঁৰ মনত পৰাত কোনোদিনেই তেনেকুৱা অহা নাছিল। হঠাতে কৈছিল যে মই কিন্তু ভগৱানৰ বহু সেৱা কৰিছোঁ, ভগৱানৰ বহু পূজা কৰিছোঁ। অৱশ্যে কৰিছিল, ৰবিয়ে পূজা নকৰা নহয়, কিন্তু যথাসময়ত কৰিব পৰা নাছিল। সদায় তেওঁৰ পূজা কৰাৰ সময়বিলাক দেৰি দেৰিকৈ কৰিছিল, যিটো কাৰণে নেকি তেওঁক আইতাকে প্ৰতিদিনে সকিয়নি দিছিল যে তুমি পূজাত অগ্ৰাধিকাৰ নিদি অন্যত অগ্ৰাধিকাৰ দিছা আৰু পূজা কৰোঁতে সদায় তোমাৰ বিলম্ব হয়। তাৰপিছত ৰবিয়ে এই কথাষাৰ যমদূতক নকৈ ক'লে যে মইতো বহু পূজা কৰিছোঁ ভগৱানৰ কৃষ্ণৰ, গতিকে তোমালোকে মোক ভুলতে নিবলৈ আহিছা। কিন্তু যমদূতসকল নিজৰ কথাত খুব দৃঢ় প্ৰতিষ্ঠ আছিল। তেওঁলোকে জানে যে এওঁ কিবা তেওঁৰ কিবা এটা কোনোবা জেগাত কিবা অজুহাত আছে। যাই হওক, তেওঁলোকে তেওঁক ধৰি বান্ধি চোঁচৰাই পেলাই লৈ গ'ল যমদূতলৈ। নি পেলাই তেওঁলোকে নৰকলৈ তেওঁক দলিয়াই দিবলৈ চেষ্টা কৰিছে, যে যমদূতসকলে নৰক যিখন তল তালৈকে দলিয়াই দিবলৈ লওঁতেই আহি বিষ্ণুৱে সাক্ষাৎ আহি দেখা দিয়ে। আৰু বিষ্ণু আহি পেলাই যমদূতসকল আচৰিত হৈ গ'ল যে আমি ইমান সুন্দৰকৈ এওঁক নি আছিলোঁ কষ্ট দি দি, হঠাতে বা বিষ্ণু আহি কিয় আৱিৰ্ভূত হ'ল। যে বিষ্ণুৱে তেওঁলোকক আদেশ দিলে তাৰ পৰা গুচি যাবলৈ। আৰু লগে লগে ৰবিয়ে খুব আনন্দ পালে আৰু তেওঁ নিজকেই ধন্য মানিলে। আৰু লগে লগে ভগৱানক তেওঁ ধন্যবাদ জনালে, প্ৰণাম জনালে আৰু ক'লে, হে দয়াময় পৰমেশ্বৰ ভগৱান, যে তুমি মোক ইমানখিনি যন্ত্ৰণা দিবলৈ কিয় এৰি দিছিলা ইহঁতৰ হাতত, আৰু তোমাৰ অহাত ইমান বিলম্ব হ'ল কিয়, বা শেষতনো তুমি মোক কিয় উদ্ধাৰ কৰিব আহিছা। তেওঁ ভগৱানে মৃদু এটা হাঁহি মাৰি পেলাই তেওঁক ক'লে, ঠিক আছে ৰবি, তুমি মোক তোমাৰ এনেকুৱা এটা দিন মনত পেলোৱাচোন যিদিনা নেকি তুমি মোক যথা সময়ত পূজা কৰিছিলা, নিৰ্দিষ্ট সময়ত সন্ধ্যা আৰতি কৰিছিলা, বা নিৰ্দিষ্ট সময়ত আহি তুমি মংগল আৰতি কৰিছিলা তোমাৰ দেউতা, মা বা আইতাৰ লগত। তে মোৰ পূজাত তুমি সদায় শেষ অধিকাৰ,
দিছিলা, অগ্ৰাধিকাৰ কোনোদিনেই দিয়া নাছিলা। সেয়ে তুমিনো মোক কেনেকৈ আশা কৰিছা যে মই সময়মতে আহিব লাগে? তাৰপিছত যাই হওক, এই যে সামান্য ভগৱানৰ পূজা কৰাৰ বাবেই তেওঁ বিষ্ণুলোকলৈ যোৱাৰ এটা সুযোগ পাইছিল। আৰু ভগৱান অহাৰ বিলম্বনাৰ আঁৰত আছিল যে তেওঁৰ যিটো পাংচুৱেলিটিৰ অভাৱ, অৰ্থাৎ সময়নিষ্ঠতাৰ অভাৱ। সেইবাবে ভগৱানে তেওঁক এটা শিক্ষা দিছিল যে সময়নিষ্ঠ নহ'লে ভগৱানৰ সেৱাত যথাৰ্থ ফল লাভ কৰিব নোৱাৰি। গতিকে আমাৰ শিক্ষণীয় হ'ল যে ভগৱত সেৱাত আমি সদায় অগ্ৰাধিকাৰ দিব লাগে। আধ্যাত্মিক সেৱাসমূহ প্ৰকৃত মানসিকতা আৰু শুদ্ধ চিত্তৰে কৰিব লাগে। কেতিয়াও যান্ত্ৰিকভাৱে কোনো ধৰণৰ পূজা, বৈষ্ণৱ সেৱা, বিষ্ণু সেৱা কৰা উচিত নহয়। কাৰণ ভগৱান হ'ল পৰম নিয়ন্ত্ৰক, পৰম প্ৰভু, পৰম তত্বাৱধক, পৰম পিতা আৰু পৰম অধ্যক্ষ। হি ইজ দ্য চুপ্ৰিম কণ্ট্ৰ'লাৰ, চুপ্ৰিম বছ, চুপ্ৰিম কেয়াৰটেকাৰ, চুপ্ৰিম পাৰ্চনেলিটি অৱ গড হেড এণ্ড চুপ্ৰিম ফাদাৰ। যে এনে এজন পৰম সত্তাক আমি যেতিয়া তেওঁৰ সাক্ষাৎকাৰ এটা পাওঁ, অৰ্থাৎ তেওঁক যদি লগ কৰাৰ এটা সুযোগ পাওঁ, ই পূজাৰ মাধ্যমেৰে হওক, বৈষ্ণৱ সেৱাৰ মাধ্যমেৰে হওক, যে এই যে সেৱাটোৰ প্ৰতি আমি অগ্ৰাধিকাৰ নিদিম, তেতিয়াহ'লে আমাৰ খুব অপৰাধ হয়। সেইবাবে ভগৱানৰ প্ৰতিটো সাক্ষাৎকাৰেই অতি গুৰুত্বপূৰ্ণ, তাক আমি অনুভৱ কৰিব লাগে। আৰু বিশেষকৈ উই নিড টু বি ফাংচুৱেল, আমি অন্ততঃ প্ৰত্যেকটো কথাত সময়টোক খুব গুৰুত্ব দিব লাগে। আমি বহুত সময়ত দেখিছোঁ মানুহে মিছা কথা কয়, আহিম বুলি নাহে, যাম বুলি নাযায়, সেইটোতো আৰু এটা ডাঙৰ অপৰাধ। গতিকে আমাৰ সময় নিষ্ঠাটো অত্যন্ত জৰুৰী। ভক্তি জীৱনত যি সময়ক গুৰুত্ব দিয়া নাই, সি কৃষ্ণক গুৰুত্ব দিয়া নাই। ইংৰাজীত এটা কথা আছে, প্ৰক্ৰাষ্টিনেশ্যন ইজ দ্য থিপ অফ টাইম। প্ৰক্ৰাষ্টিনেশ্যন মানে হ'ল যে আমি যেতিয়া ঢিলাই দিওঁ কোনোবা কাম কৰিবলৈ, আমি হেমাহি কৰোঁ, এইটো হৈছে সময় চোৰৰ চিন। শ্ৰীমদ ভগৱত গীতাৰ 18 নম্বৰ অধ্যায়ৰ 28 নম্বৰ শ্লোকত ভগৱানে কৈছিলে যে ঢিলামি কৰি থকা, ঢিলাই থকা, এইটো হৈছে এটা তমগুণ, যাক এই শ্লোকত দীৰ্ঘসূত্ৰী বুলি কোৱা হৈছে। শ্লোকত লিখা হৈছে যে বিষাদি দীৰ্ঘসূত্ৰী স্বকৰ্তা তমস উচ্যতে। বিষাদী, বিষাদ মনত থকা, দীৰ্ঘসূত্ৰী মানে এই কামবোৰ দীঘলীয়া কৰি থকা, এইবোৰক কি বুলি কোৱা হৈছে? স্বকৰ্তা, যিসকলে এইটো কৰে তেওঁলোকৰ তমস উচ্যতে, তেওঁলোক আচলতেই তমগুণী। সেয়ে আমাৰ দুৰ্লভ মানৱ জীৱনটোত আধ্যাত্মিক সেৱাৰ প্ৰতি হেলা কৰা, হেমাহি কৰা, ঢিলাই থকা, এইবিলাক কৰা উচিত নহয়। কাৰণ এইবিলাকে আমাক ভগৱত ধামলৈ যোৱাৰ যিটো সময়, এইটো দীঘলীয়া কৰি দিয়ে। অৰ্থাৎ আমি বাৰে বাৰে এই জন্ম মৃত্যু জৰা ব্যাধিৰ চক্ৰত পৰিব লগা হয়। আৰু তাৰ বিপৰীতে যদি সময়সূচিতভাৱে সময়নিষ্ঠ হৈ সময় নিয়মানুৱৰ্তিতা পালন কৰি আমি যথাসময়ত ভগৱানৰ সেৱা, ভগৱানৰ পূজা, বৈষ্ণৱ সেৱা কৰিব পাৰোঁ, আমাৰ ভগৱত ধামলৈ যোৱা নিশ্চিত। আৰু ইয়াৰ বাবে আমাৰ কোনো ধৰণৰ সময়ৰ মাজত ব্যৱধান নাথাকে। হৰে কৃষ্ণ।